অভিলেখ সংখ্যক ভোটেৰে দ্বিতীয়বাৰৰ বাবে দেশবাসীয়ে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত কৰোৱাৰ পিছত সংসদ ভৱনৰ চেণ্ট্ৰেল হলত এক ভাবুদীপক ভাষণ দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দ্বিতীয়টো কাৰ্যকালৰ প্ৰথমটো ভাষণ, যি ভাষণত প্ৰধানমন্ত্ৰীয়ে এখন নতুন ভাৰত নিৰ্মাণৰ দিশে অংগীকাৰবদ্ধ হৈছিল। অনাগত পাঁচ বছৰৰ বাবে বিজেপিৰ নতুন শ্লোগান সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস, আৰু সকলোৰে বিশ্বাস অৰ্জন কৰিয়ে অনাগত পাঁচটা বছৰত মোদী চৰকাৰে দেশৰ কৰিব সৰ্বাংগীন উন্নয়ন। এই প্ৰতিশ্ৰুতি দি দেশৰ সংখ্যালঘু সম্প্ৰদায়ৰ সৰ্বাংগীন উন্নতিৰ হকে প্ৰতিশ্ৰুতিবদ্ধ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো জনপ্ৰতিনিধিকে আহ্বান জনালে কোনো ধৰ্ম জাতিক লৈ ভেদভাৱ নাৰাখিব। জনপ্ৰতিনিধি কে লিয়ে কোই ভেদ ৰেখা নহীঁ হো সকতি হে, জো হমাৰে সাথ থে হম উনকে লিয়ে ভি হে, জো ভৱিষ্য মে হমাৰে সাথ চলনে ৱালে হে উনকে লিয়ে ভি হে। জিনহোনে আজ হম পে বিশ্বাস ৰখা হে হম উনকে লিয়ে ভি হে, আৰু জিনকা বিশ্বাস হমে জিতনা হে হম উনকে লিয়ে ভি হে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই নৱ ভাৰত নিৰ্মাণৰ অংগীকাৰক সকলোৱে আদৰণি জনালে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভাবুদীপক ভাষণক আদৰণি জনাই সন্তুষ্টি প্ৰকাশ কৰিলে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহে। এইটো এটা সুন্দৰ মন্তব্য তেখেতে কৰিছে, আৰু মাইনৰিটিৰ সম্পৰ্কে তেখেতৰ যিটো দৃষ্টিভংগী এতিয়া আমি দেখিছোঁ, এই দৃষ্টিভংগী মতে যদি কাম হয়, মই আশা কৰোঁ বা ভাবোঁ যে আমাৰ দেশত মাইনৰিটি লৈ যিবিলাক সমস্যাৰ উদ্ভৱ হয় সেইবিলাক নোহোৱা হৈ যাব পাৰে। যদিহে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোৱাৰ দৰে অনাগত পাঁচ বছৰত সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰতি সকলোৰে দৃষ্টিভংগী সলনি হয়, তেনেহ'লে সেয়া হ'ব এক নতুন উজ্জীৱিত ভাৰত। সেইটো এটা ডাঙৰ কথা কৈছে, আৰু এইটোৱেই আচলতে হ'ব লাগে, আচলতে সেইটোৱে হ'ব লাগে। কাৰণ আমি জানো যে এবাৰ যিজন নিৰ্বাচিত হৈ গ'ল, সেই নিৰ্বাচিতজন তেওঁ কোনোবা এটা পাৰ্টিৰ বা কোনোবা এটা জনগোষ্ঠীৰ মানুহ হৈ নাথাকে, কিন্তু দেশৰ হৈ যায়। প্ৰধানমন্ত্ৰীয়ে যিটো কথা কৈছে, সেই কথাৰ হ'লেতো আমি খুবেই ভাল পাম, মানে বুজাত তেওঁ ঠিক কথাই কৈ আছে। স্বাধীনতাৰ পিছৰে পৰাই সংখ্যালঘুক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰি থকাৰ কথাটো অকপতে স্বীকাৰ কৰিলে বহু সচেতন সংখ্যালঘু লোকে। আমি আমাক মানে ভয়ভীত খুৱাই এনেকৈ ভোট বেংক হিচাপে ব্যৱহাৰ কৰাটো খুব মিছা কথা নাই কোৱা। মোদীৰ যিটো পাষ্ট লাইফ মই দেখিছোঁ, তেখেতে প্ৰথমতে মানে আমাৰ স্বামী বিবেকানন্দৰ যিবিলাক লিটাৰেচাৰবিলাক আছিলে, স্বামী বিবেকানন্দৰ লিটাৰেচাৰ যিজনে পঢ়ে তেওঁ কেতিয়াও কমিউনেল হ'ব নোৱাৰে। কিন্তু নৰেন্দ্ৰ মোদীৰ এই ভাষণে স্বাভাৱিকতে এতিয়া আশাৰ সঞ্জীৱনী কঢ়িয়াই আনিছে সংখ্যালঘু সম্প্ৰদায়ৰ মাজলৈ। সকলো একমত হোৱাটো দৰকাৰ, আৰু মাইনৰিটিৰ যিটো ভাৱধাৰা আছিলে, সেইটো স্বাধীনতাৰ পৰা যিটো এটা বাতাবৰণ হৈছিলে বুলি ভবা হৈছে, সেইটো বহুত পৰিৱৰ্তন হ'ব বুলি আমি আশা কৰিছোঁ। আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভাবুদীপক ভাষণক আদৰণি জনালে ধিঙৰ AIUDFৰ বিধায়ক আমিনুল ইছলামেও। যিবিলাক কথা প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিছে আমি যথেষ্ট সন্তুষ্ট হৈছোঁ, আৰু আমি ভাবিছোঁ যে প্ৰধানমন্ত্ৰী মহোদয়ে তেখেতৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিব, আৰু যদি তেখেতে এই প্ৰতিশ্ৰুতিখিনি ৰক্ষা কৰে, সবকা সাথ সবকা বিকাশ এই নীতিৰে যদি ভাৰতবৰ্ষক আগুৱাই লৈ যায়, তেনেহ'লে আমি ভাবোঁ যে এই ভাৰতৰ পৰা সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি বন্ধ হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।